প্ৰভু যীশুৰ মধুৰ নামত সকলোকে নমস্কাৰ। মই আজি আপোনালোকক প্ৰকৃত আৰাধনাৰ বিষয়ে ক'ব বিচাৰিছোঁ। আপুনি ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে মনোযোগেৰে চাব। যদি আপুনি নতুন শ্ৰোতা হয় তেন্তে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকন টিপি দিব, তেতিয়া আপুনি আমাৰ চেনেলৰ যোগেদি প্ৰচাৰ হোৱা নতুন নতুন আত্মিক শিক্ষাসমূহ শুনি আশীৰ্বাদ প্ৰাপ্ত হ'ব পাৰিব। প্ৰভু যীশুৱে তেওঁ আৰাধনা স্তুতি কৰাসকলত সন্তুষ্ট হয়। আপুনি কেনেকৈ আৰাধনা স্তুতি কৰিলে প্ৰভু যীশু সন্তুষ্ট হ'ব তাৰ বিষয়ে ক'ব বিচাৰিছোঁ। পবিত্ৰ বাইবেলৰ যিশয়া 1:10-20 কৈছে, হে চদুমৰ শাসনকৰ্তাসকল, যিহুৱাৰ বাক্য শুনা, হে ঘুমুৰাৰ লোকসকল, আমাৰ ঈশ্বৰৰ বিধানলৈ মনোযোগ দিয়া। যিহুৱাই কৈছে, মোলৈ তোমালোকৰ বহু সংখ্যক বলিদান কি? মেৰ চাগ পোৱালি আৰু সুস্থ পুষ্ট পশুৰ তেলেৰে দিয়া হোম বলি মোৰ যথেষ্ট আছে। ভতৰা গৰু, মেৰ চাগ বা ছাগলীবোৰৰ তেজত মই সন্তুষ্ট নহওঁ। যেতিয়া তোমালোকে মোৰ আগত উপস্থিত হ'বলৈ আহা আৰু মোৰ চোতালখন গছকা, তেতিয়া তোমালোকৰ পৰা এইবোৰ কোনে খুজিছিল? অনৰ্থক নৈবদ্য আৰু নানিবা, আৰু ধূপ মোলৈ ঘিণ লগীয়া। তোমালোকৰ নজোন বিশ্ৰামবাৰ আৰু মই এই দুষ্টসকলৰ সভাসমূহ সহিব নোৱাৰোঁ। তোমালোকৰ নজোন আৰু তোমালোকৰ নিৰূপিত উৎসৱবোৰ মোৰ আত্মাই ঘিণ কৰে। সেইবোৰ মোৰলৈ ভাৰস্বৰূপ, মই সেইবোৰ সহন কৰি ভাগৰি গ'লোঁ। সেয়ে তোমালোকে যেতিয়া প্ৰাৰ্থনাৰ বাবে তোমালোকৰ হাত মেলা, তেতিয়া মই তোমালোকৰ পৰা দৃষ্টি আঁতৰাওঁ। এনেকি তোমালোকে প্ৰাৰ্থনা কৰি থাকিলেও মই নুশুনিম। তোমালোকৰ হাত নিৰ্দোষী তেজেৰে পৰিপূৰ্ণ হৈছে, নিজকে ধুই শুচি কৰা, মোৰ দৃষ্টিৰ পৰা তোমালোকৰ পাপ কৰ্মবোৰ দূৰ কৰা, পাপ কৰিবলৈ বন্ধ কৰা, ভাল কৰ্ম কৰিবলৈ শিকা, ন্যায় বিচাৰ বিচাৰা আৰু নিপীড়িতক সহায় কৰা, পিতৃহীনক ন্যায় দিয়া আৰু বিধৱাক সুৰক্ষা দিয়া। যিহুৱাই কৈছে, এতিয়া আহা আমি তৰ্ক বিতৰ্ক কৰোঁ হওক, তোমালোকৰ পাপবোৰ উজ্জ্বল ৰঙা হ'লেও হিমৰ দৰে বগা কৰা হ'ব, আৰু অগ্নিবৰ্ণৰ দৰে ৰঙা হ'লেও ঊণৰ দৰে হৈ পৰিব। তোমালোকে যদি ইচ্ছা কৰা আৰু বাধ্য হোৱা, তেনেহ'লে তোমালোকে দেশৰ উত্তম ফল ভোগ কৰিবলৈ পাবা। কিন্তু যদি তোমালোক অসন্মত হৈ বিদ্ৰোহ আচৰণ কৰা, তেনেহ'লে তৰোৱালৰ দ্বাৰা গ্ৰাস কৰা হ'ব, কিয়নো যীহুৱাৰ মুখে এই কথা ক'লে। ঈশ্বৰ যীহুৱাই কৈছে, তেওঁ আৰাধনা স্তুতিৰ বাবে বহু সংখ্যক বলিদান আৰু নৈবদ্য প্ৰয়োজন নাই। যিসকলে বলিদান, নৈবদ্য আৰু ধূপ উৎসৰ্গী ঈশ্বৰ যীহুৱাৰ আৰাধনা স্তুতি কৰে, তেওঁলোকৰ আৰাধনা ও প্ৰাৰ্থনা ঈশ্বৰৰ দৃষ্টিত ঘিণ লগীয়া। যীশুৱেই হৈছে ঈশ্বৰ। তেওঁৱেই পৃথিৱী আৰু তাত থকা সকলো বস্তুৰ সৃষ্টিকৰ্তা। তেওঁ স্বৰ্গ আৰু পৃথিৱী গৰাকী। তেওঁৱেই নিজে সকলোকে জীৱন, নিশ্বাস আৰু আন সকলো দিয়ে, কিয়নো আমি তেওঁতেই জীয়াই আছোঁ, চলা ফুৰা কৰিছোঁ আৰু আছোঁ। পাচনি কৰ্ম 17:24-28। যীশুৱে এই জগতৰ সকলো জীৱ জন্তু, গছ বন, ফুল ফল, সাগৰ হ্ৰদ, দৃশ্য অদৃশ্য সকলো বস্তুৰে সৃষ্টিকৰ্তা। মানুহে সৃষ্টিকৰ্তা ঈশ্বৰে সৃষ্টিকৰ্তা সৃষ্ট বস্তুক নৈবদ্য স্বৰূপে উৎসৰ্গী ঈশ্বৰৰ আৰাধনা স্তুতি কৰি আছে। এনে আৰাধনা ঈশ্বৰৰ দৃষ্টিত ঘিণ লগীয়া। মানুহে নিজকে জ্ঞানী দাবীদাৰ কৰি তেওঁলোক মূৰ্খ হ'ল। তেওঁলোকে ঈশ্বৰৰ সত্যতাক মিছাৰে সৈতে সাল সলনি কৰি সৃষ্টিকৰ্তাৰ সলনি সৃষ্ট বস্তুবোৰৰ আৰাধনা আৰু সেৱা কৰিলে। সৃষ্টিকৰ্তা ঈশ্বৰ চিৰকাল ধন্য, আমেন। মানুহে সৃষ্টিকৰ্তা ঈশ্বৰ যীশুকহে সেৱা আৰাধনা কৰিব লাগে। যিসকলে জীৱন্ত ঈশ্বৰ যীশুৰ সলনি তেওঁ সৃষ্টি কৰা সৃষ্ট বস্তুৰ সেৱা আৰাধনা কৰি আছে, তেওঁলোকক প্ৰভু যীশুৱে কৈছে, তোমালোকে
নিজকে ধুই শুচি কৰা, মোৰ দৃষ্টিৰ পৰা তোমালোকৰ পাপ কৰ্মবোৰ দূৰ কৰা, পাপ কৰিবলৈ বন্ধ কৰা। যিচয়া এক অধ্যায় 16 পদ। তেওঁলোকে অতিবাহিত হৈ যোৱা দিনবিলাকত এনে কৰ্ম কৰি যি পাপ কৰিলে তাৰ প্ৰায়চিত্তৰ বাবে যীশুৱে তেওঁলোকক মাতি আছে। যিজনে নিজকে নম্ৰ কৰি যীশুৰ চৰণলৈ আহিব তেওঁলোকৰ পাপবোৰ ধুই তেওঁক শুচি কৰিব। আপুনি তেওঁৰ উদ্ধাৰৰ বাবে ত্যাগপূৰ্ণ আৰাধনা প্ৰশংসা উৎসৰ্গ কৰক। প্ৰভুৱে তেওঁৰ বাক্যৰ যোগে কৈছে, এতেকে আহা আমি তেওঁৰ দ্বাৰা সদায় ঈশ্বৰৰ উদ্দেশ্যে স্তৱৰূপ যজ্ঞ অৰ্থাৎ তেওঁৰ নাম স্বীকাৰকাৰী উঠৰ ফল উৎসৰ্গ কৰোঁ হওক। কিন্তু উপকাৰ আৰু সহভাগিতাৰ কাৰ্য নাপাহৰিবা, কিয়নো এনে যজ্ঞত ঈশ্বৰ সন্তুষ্ট হয়। ইব্ৰী 13:15 পদৰ পৰা 16 পদ। যিসকলে ঈশ্বৰৰ আৰাধনা কৰে আৰু তেওঁৰ বাধ্য হয় তেওঁলোকৰ প্ৰাৰ্থনা শুনে আৰু উত্তৰ দিয়ে, কাৰণ ঈশ্বৰে সকলো সময়তে আপোনাৰ প্ৰাৰ্থনা শুনে। সেইবাবে ঈশ্বৰেও আপোনাক তেওঁৰ সৈতে ঘনিষ্ঠ সম্বন্ধ ৰখাটো ইচ্ছা কৰে। যেতিয়া আপুনি তেওঁ আৰাধনা স্তুতি কৰে তেতিয়া আপোনাৰ ঈশ্বৰৰ সৈতে সম্বন্ধ বৃদ্ধি হয়। সমস্যাবোৰতকৈ ঈশ্বৰলৈ কৰা আৰাধনা প্ৰশংসাই ঈশ্বৰৰ প্ৰতি দৃষ্টি স্থিৰ কৰি ৰাখে। ঈশ্বৰৰ আৰাধনা ও প্ৰশংসাই আহিব লগা ধুমুহাবোৰৰ পৰা আৱৰি ৰাখে আৰু সকলো সমস্যাৰ পৰা উদ্ধাৰ কৰে। যেতিয়া আপুনি ঈশ্বৰৰ আৰাধনা আৰু প্ৰশংসা কৰিব তেতিয়া ঈশ্বৰৰ মহিমা আপোনাৰ প্ৰকাশিত হ'ব আৰু শত্ৰুক অতিক্ৰম কৰি আগবাঢ়ি যাব পাৰিব। এই বাক্য শুনা সকলোকে প্ৰভু যীশুৱে আশীৰ্বাদ কৰক। আমেন। প্ৰিয় শ্ৰোতাসকল, আপোনালোকে ঈশ্বৰৰ বাক্য শিক্ষাৰ পৰিচৰ্যাৰ বাবে প্ৰাৰ্থনা কৰিব। এই পৰিচৰ্যা আগবঢ়াই নিবলৈ বহুতো আৱশ্যকতাবিলাক প্ৰয়োজন আছে, সেইবাবে আপুনি দান বৰঙণি পঠাই সহায় সহযোগ কৰিব বুলি অনুৰোধ জনালোঁ। আমি আপোনালোকৰ পৰিয়ালৰ মংগলৰ বাবে সদায় প্ৰাৰ্থনা কৰি আছোঁ। প্ৰভুৱে আপোনালোক সকলোকে কুশলে ৰাখক। ধন্যবাদ।